नमस्कार बंधु बान्धवी स्वागत जानसो आज भिडिओ सकुके सूप्रभा और आज दिन किसान पद ऊल्स पदूम विषय आम आलोचना करम गति के भिडिओ अपने शेष लगे चाहिए तारगते जिसके जो कल कमेन्ट करे कमेन्टब शो करम ऊरते लाइव जब फाइन कर देखाम कब आए अपने फाइन कर गति के शेष लगे जो चेनेल नतुन है तं प्रथम सबसक्राइब कर लो क्यों मैं इतना सदा अपने नतुन नतुन जब रिलेटेड और हेल्पफुल विनियम आनो जहाँ अपने किसी उपकृत हम तं आज दिन किसान जब विषय आम आलोचना करूँ सो गाइज फार्स्ट जब तो इतना उल्लेख कर रिक्वायर्ड क्वालिफाइड एंड मिनिमम फाइव इयर एक्सपीरियंस आर एम पी एम स्टोर एकाउंट्स इन चार्ज साइट सुपारभाइजर फॉर कन्स्ट्रक्शन साइट फैक्टरी एट रामपुर विजयनगर वर्क इन इंटरव्यू 3 May 2021 एट बरागाव गुवाहाटी एट विजयनगर गुवाहाटी जॉब ऊल्से और पी एम स्टोर एकाउंट्स इन चार्ज साइट सुपारभाइजर एट कन्स्ट्रक्शन कम्पनी कारण फैक्टर कारण इंटरव्यू अपना बरागाव हम और जो अपने इच्छुक है तेल तलदिया फोन नम्बर एबार फोन कर इंटरव्यूर कारण शिड्यूल कर लो लगे कौत के इंटरव्यू हम और सब डिटेल्स कन्फार्म कर लो सेलरी पर आदि करे जानवलगा जानवर सकोबूर ठीक है और तार लगते आरोप बार सी लो चार्जेबल है निकी जब तो तेनेकणर आपल लगभग सो गाइज नेक्स्ट जब तो सेई ऑटो स्पेयर्स सेल्स एंड सर्विस ऑटोमोबाइल सेक्टर है कोहिमा नागालैंड अवस्थित और इतना किसान पद मुकुलि सकोबूर पदों विषय अपना आलोचना करम कि सेलरी कि हम मिनिमाम क्वालिफिकेशन कि सकोबूर फार्ष्ट जब पोस्ट से बडी मेनेजर जेनेरल मेनेजर मिनिमाम क्वालिफिकेशन बी टेक बी एस सी बी डिप्लोमा मेकानिकल ऑटोमोबाइल मिनिमम फाइव इयर्स एक्सपीरियंस बेस से सर्विस बडी शॉप मेनेजर हिसाब से इन ऑथराइज्ड ऑटोमोबाइल डीलरशिप एक्सपीरियंस ऑफ इंश्योरेंस क्लेम्स प्रोसेस ठीक है अपना पोस्ट कारण जो एलिजिबल है निश्चय एप्लाई कर पड़े पोटेंशियल अर्निंग 6 lakhs पर एनम हम आपलोर जी सैलरी हम 6 lakh पर एनम हम माहिली आपलोर 40 to 45 thousand सैलरी हम मान्थलि पजिशन दिया सेकेंड टू बडी एडभाइजर सार्विस एडभाइजर मिनिमाम क्वालिफिकेशन दिया डिप्लोमा मेकानिकल ऑटोमोबाइल्स और ग्रेजुएशन इन रिलेवेंट फील्ड इन मिनिमाम 3 years एक्सपीरियंस एज बडी एडभाइजर ठीक है इतना अपना सैलरी थी 1.8 lakh पर एनम अर्थात इतना सैलरी हम धरक 12-13 thousand टका सैलरी हम मान्थलि नेक्स्ट पोस्ट है सीनियर डेंटर मिनिमम क्वालिफिकेशन दिया आसे मिनिमम आपन 8 years एक्सपीरियंस एज डेंटर एबिलिटी टू यूज सीआरएस क्रेस रिपेयर सिस्टम मिनिमम क्वालिफिकेशन तो दिया ना कि आपलोर एक्सपीरियंस विचरा है क्रेस रिपेयर सिस्टम जो क्रेस है कबात और तक रिपेयर के पारि तार ऊपर जो आपन एक्सपीरियंस आए तो आपलोर एप्लाई कर पड़े और स्टार्टिंग सैलरी 18,000 पर मंथ थको नेक्स्ट पोजिशन तो है सीनियर प्रिंटर मिनिमम क्वालिफिकेशन दिया मिनिमम 5 years एक्सपीरियंस विचरा एज ए पेंटर आपलोर जो पेंटर है तैयार आपलोर मिनिमम 5 years एक्सपीरियंस थे आपलोर एप्लाई कर सैलरी आपलोर स्टार्टिंग 17,000 हम नेक्स्ट जब तो है हेड टेक्नीशियन मिनिमम क्वालिफिकेशन आपलोर 5 years एक्सपीरियंस लगे टेक्नीशियन ठीक है इतना आपल भल्ड जानवे सकोबूर मेन्शन करा ना और आपलोर सैलरी थी पार मान्थ 25 to 30 thousand थी नेक्स्ट आज इंटरेस्टेड एप्लिकेन्ट्स कैन इमेल देर रिज्यूम एट दिस मेल आई डी और कॉल फॉर मोर डिटेल्स ह्यूमन रिसोर्स डिपार्टमेंट सेई ऑटो सर्विस सेंटर फेक रोड 1 kilometer बिलो बी एस एफ कैम्प कोहिमा नागालैंड जदि आपके इंटरेस्टेड है तलब दिए मेल आई डी निजर सीविकन सेंड कर और क्या जो जानवलगा थे तैयार कल कर लो सको डिटेल्स कन्फार्म कर लो तरपत आपलोर एप्लाई पड़े सो गाइज इतना मैं अपना कमेन्टबूर शो कर फार्ष्ट कमेन्ट तो आपे देखा पा इतना हबीबुर रहमान तहते गुवाहाटी
জব বিচাৰিছিলে গুৱাহাটীৰ ফালে দেখাওক বুলি তেওঁ কমেণ্ট কৰিছিলে আৰু তেওঁ অফিচিয়েল জবৰ কাৰণে কমেণ্ট কৰিছিলে যাতে তেওঁ এটা অফিচিয়েল জব বিচাৰি পায়। গতিকে আমি গুৱাহাটীত লোকেশ্যনত অফিচিয়েল জবৰ কাৰণে আমি ইয়াত ট্ৰাই কৰিম। ধৰক কাৰেণ্ট লোকেশ্যনটো দি ইয়াত আপোনালোকে যিটো এটা চিটি মেনশ্যন পল্টন বজাৰ গুৱাহাটী, মই ইয়াকে যদি চাৰ্চ কৰোঁ ইয়াত আপোনালোকে নিজৰ এৰিয়া ৱাইজ চাৰ্চ কৰিব লাগিব। আৰু মই ইয়াত দেখাই দিছোঁ, বহুতে কমেণ্ট কৰিছে এইবোৰ ফৰ চব ফেক থাকে, মই আপোনালোকক বিচাৰি দেখাই দিছোঁ কেনেদৰে আপোনালোকে ফাইন কৰিব। জব ছেকশ্যনত যাব, জব ছেকশ্যনত গৈ ডাইৰেক্টলি আপোনালোকে অল কৰি ল'ব। আৰু যদি আপোনালোকৰ পাৰ্টিকুলাৰলি কিবা এটা ডিপাৰ্টমেণ্টত লাগে তেতিয়াহ'লে তাত আপোনালোকে ছিলেক্ট কৰি ল'ব পাৰে ফিল্টাৰ কৰি। ঠিক আছে, ইয়াত মই ভিউ অল কৰি দিছোঁ, আপোনালোকক দেখাই দিছোঁ কি কি জব আছে বৰ্তমান গুৱাহাটীত আৰু উইদাউট কনচালটেঞ্চি উইদাউট এনি ফিজ। ঠিক আছে, যেনেদৰে প্ৰথম দেখা পাব এইবোৰ যি দিয়া আছে ডাটা এণ্ট্ৰি এইবিলাকত আপোনালোকে ভুলত নাযাব, নহ'লে এনেই আপোনালোকৰ যাব। ঠিক আছে, ৰিটেন ৱৰ্ক ড্ৰাইভাৰ লাগিলে কণ্টেক্ট কৰিব। ইয়াত আপোনালোকে দেখা পাব এইটো পোষ্ট হয় টেক কেয়াৰ অল্ড মেন। ঠিক আছে, ইয়াত এইটো কোনো ধৰণৰ কনচালটেঞ্চি নহয়। যদি আপোনালোকে বয়সস্থ মানুহক যদি কেয়াৰ কৰিব পাৰে বা বিচাৰে তেতিয়াহ'লে ভাল এটা দিব পাৰে। চেলাৰী আপোনালোকক দিছে 10,000 to 10,500। যদি আপোনালোকে কৰিম বুলি ভাবে, যদি আপোনালোকৰ পাৰ্ট টাইম হওক বা যেনেকুৱাই হওক কৰিম বুলি ক'লে কৰিব পাৰে। এবাৰ কণ্টেক্ট কৰিব লাগিব, কণ্টেক্ট কৰিবৰ কাৰণে আপোনালোকে চাটত ক্লিক কৰিব, আপোনালোকে OLX2 ডাউনলোড কৰি ল'ব। আৰু ইয়াত তেনেকুৱা চব ফেক জব নাথাকে, মই আপোনালোকক দেখাই দিছোঁ মেনশ্যন কৰি দিছোঁ কোনবিলাক ফেক জব হ'ব আৰু কেনেকুৱা ধৰণৰ ফেক জব হ'ব, মই আপোনালোকক ভালদৰে দেখাই দিছোঁ। নেক্সট আপোনালোকে যদি চাব বিচাৰে, ঠিক আছে, যেনেকৈ এইটো চাওক, এইটো কল চেণ্টাৰ হয় BPO বিজনেছ প্ৰচেছ আউটচৰ্চিং, ইয়াত দিয়াই আছে নামটো প্ৰাইম কনচালটেঞ্চি। গতিকে এইবিলাক এটা এটা কনচালটেঞ্চি হয়, তেওঁলোকে চাৰ্চ কৰিব পাৰে। গতিকে কিছুমান আপোনালোকে নাম চালে গম পাব যে সেইবোৰ কনচালটেঞ্চি হয় বা কেনেকুৱা ধৰণৰ হয়। ঠিক আছে, ইয়াত এবাৰ চাব একাউণ্টছ এচিষ্টেণ্ট, ইয়াত কি দি আছে দ্য বিগ এডভান্টেজ .in জব ডিস্ক্ৰিপশ্যন ৱৰ্কিং নলেজ অফ টেলি ইজ মাষ্ট কমাৰ্চ গ্ৰেজুৱেট। ঠিক আছে, ইয়াত চাওক জিমেইল মেইল আইডিটো দিয়া আছে, যদি আপোনালোকে একাউণ্টছ এচিষ্টেণ্টৰ কাৰণে বিচাৰি আছে গুৱাহাটীত ৰেহাবাৰীত। ঠিক আছে, ইয়াত তেওঁলোকে আপুনি ৰিজিউমখন পঠিয়াব লাগিব। দ্য বিগ এডভান্টেজ এইটো এটা কোম্পানী হয় চাগে, আৰু আপোনালোকে ডাইৰেক্ট ৱেবছাইটো চাৰ্চ কৰিব পাৰে দ্য বিগ এডভান্টেজ .in, তেতিয়া আপোনালোকে নিশ্চয় গম পাব। গতিকে এইটো কোনো ধৰণৰ কনচালটেঞ্চি নহয়, আপোনালোকে চাই ল'ব পাৰে। তারপর আপনার মানে নেক্সট দেখাই আছো, সো ইয়াত দিয়া যে আই নিড এ লয়ার আর্জেন্টলি, মানে এডভোকেট দরকার হয়েছে। আর ইয়াত চক পজিশন তো টেম্পোরারি হয়, টেম্পোরারি আপনার লব। ইয়াত কিছু দিয়া আছে চক আই নিড এ লয়ার টু রাইট এন এপ্লিকেশন টু ফ্যামিলি কোর্ট টু ইস্যু পিটিশন টু মাই গ্র্যান্ডফাদার এজ হি ইজ নট পেইং মান্থলি মেইনটেনেন্স সিন্স 2018 এন্ড নট শেয়ারিং হিজ রিটায়ারমেন্ট বেনিফিটস প্রভিডেন্ট ফান্ড উইথ মাই গ্র্যান্ডমাদার। গতিকে এইটো CPC আণ্ডাৰত আই উইল পে ₹200 ফৰ ৰাইটিং এন এপ্লিকেশ্যন, 200 দিব তেওঁ ৰাইটিঙৰ কাৰণে। যদি আপোনালোকে কৰিব বিচাৰে কৰিব পাৰে, আৰু টেম্পৰাৰী হয়, কোনো পাৰ্মানেণ্ট নহয়। গতিকে এনেকুৱা ধৰণৰবিলাক সম্পূৰ্ণ ডাইৰেক্টলি তেওঁলোকে নিজেই দিয়ে, কোনো ধৰণৰ কনচালটেঞ্চি বা বেলেগ একো নাথাকে। ঠিক আছে, ইয়াত আৰু মই আপোনালোকক দেখাই দিছোঁ, যেনেকৈ এইবোৰ ধৰক এইবোৰত আপোনালোকে প্ৰাইভেট জব আছে ইয়াত, তথাপিও এইবিলাক এবাৰ ট্ৰাই কৰি চাব পাৰে। প্ৰাইভেট জব নিড আৰ্জেণ্টলি দিয়ে ডিছক্ৰিপশ্যনত, যদি এবাৰ ট্ৰাই কৰি চাব পাৰে। ডিছক্ৰিপশ্যনত যদি ফোন নম্বৰ চোনাৰ বহুত বেলেগ ধৰণৰ দিয়া থাকে, আপোনালোকে এবাৰ এবাৰ যেতিয়া ইয়াক ব্যৱহাৰ কৰিব, ব্যৱহাৰ কৰোঁতে ভালেখিনি সময় যেতিয়া কৰিব, তেতিয়া নিজে আপোনালোকে এক্সপিৰিয়েঞ্চ হৈ যাব কেনেকুৱা জববোৰ ফেক হয় বা কেনেকুৱা জববোৰ ৰিয়েল হয়। ইয়াত আপোনালোকে এবাৰ অম্বিকাগিৰি নগৰ গুৱাহাটীত এবাৰ ট্ৰাই কৰি চাব পাৰে, চাট কৰি চাব পাৰে। আৰু ডাইৰেক্টলি সুধি ল'লে হয় ইজ দিছ কনচালটেঞ্চি এপডিট বা এনেকুৱা কিবা এটা ধৰণৰ আপোনালোকে সুধি ল'ব, তেতিয়া নিশ্চয় ক্লিয়াৰ হৈ যাব। ঠিক আছে, নেক্সট হ'ব আধাৰ কাৰ্ড অপাৰেটৰ ৰিক্ৰুইটমেণ্ট ইন গুৱাহাটী 6 টন কৰ্মকাৰ। ইয়াতো এবাৰ আপোনালোকে সুধি ল'ব পাৰে, ছুপাৰভাইজাৰ চাৰ্টিফিকেট ইজ মেণ্ডেটৰী দিয়া আছে UIDAI বেংকিং আৱাৰ্ছ। আৰু এইটো কোনো ধৰণৰ আপোনালোকৰ
কনসালটেন্সি নহয়। আপোনালোকে এবাৰ চালেই গম পাব, ইয়াত এবাৰ কণ্টেক্ট কৰি ল'ব পাৰে যদি আপোনালোকে কৰিব বিচাৰে। আৰু সৰু সৰুবিলাকে আপোনালোকে পাব, বৰ্তমান কোনো ধৰণৰ জবে ওলোৱা নাই কৰোণাৰ কাৰণে। মই আপোনালোকক প্ৰায়ে কৈ আছোঁ, হেল্পাৰ ফৰ হোটেল ইয়াত দেখা পাব, ভাঙা ঘৰৰ কাৰণে আছে হেল্পাৰ ফৰ হোটেল, এইবিলাকো আপোনালোকে যদি কৰিব বিচাৰে কৰিব পাৰে। হাউচ কিপিং ইঞ্চ এইবিলাকো আপোনালোকে ট্ৰাই কৰিব পাৰে। বাকী মেডিচিন হোম ডেলিভাৰী, মেডিচিন হোম ডেলিভাৰীৰ কাৰণেও আছে উজান বজাৰ গুৱাহাটীত, এইবিলাকো আপোনালোকে ট্ৰাই কৰিব পাৰে, ঠিক আছে। বাকী এইবিলাক এয়াৰপৰ্ট চেয়াৰপৰ্টৰ যদি ওলায় এইবিলাক আপোনালোকে ট্ৰাই নকৰিব, এইবোৰ চব ফেক থাকে। টেলি অপাৰেটৰ, পাণ বজাৰ, এইবোৰ চব ৰিয়েল হয়, কোনো ফেক নহয়। তাৰপিছত পাৰ্ট টাইম জব, ৱৰ্কাৰ ইন বাইক ৰিপেয়াৰিং, যদি আপোনালোকে টেকনিচিয়ান হয়, মেকানিক হয় বাইকৰ, নিশ্চয় পাৰ্ট টাইম হিচাপে কৰিব পাৰে। এনেকুৱা ধৰণৰ আপোনালোকে কোৰিয়াৰ, ডেলিভাৰী বয়, ভেন এক্সিকিউটিভ, এইবিলাক আপোনালোকে যদি চায়, চেলছ অফিচাৰ। নেক্সটটো আছিলে ঋতু বৰদলৈ, তেওঁৰ কমেণ্টত আছিলে যোৰহাটৰ চাই জনাবচোন, ঠিক আছে, মই যোৰহাটতো আপোনালোকক চাই জনাই আছোঁ। চ' যোৰহাটৰ কাৰণে মই আপোনালোকক দুই এটা চাই দিব ট্ৰাই কৰিছোঁ। চেলছ মাৰ্কেটিং, এইটো ষ্টেট বেংকৰ হয়, ষ্টেট বেংক এইটো এটা এছ বি আই লাইফ ইঞ্চুৰেঞ্চৰ হয়, যদি আপোনালোকে কৰিব বিচাৰে এছ বি আই লাইফত এজ এ চেলছ বা মাৰ্কেটিং হিচাপে, তেতিয়াহ'লে এইটো ট্ৰাই কৰিব পাৰে, তেওঁলোকত কণ্টেক্ট কৰিব পাৰে আৰু ক'ত কেনেকৈ হ'ব আপোনালোকে চেষ্টা কৰিব পাৰে। জাষ্ট ফৰ চেলছ ইন যোৰহাট, যদি ফাৰ্মাচিষ্টৰ কাৰণে বিচাৰি আছে তেতিয়াহ'লে এইটো এটা কণ্টেক্ট কৰিব পাৰে। মাষ্ট হেভ এক্সপিৰিয়েঞ্চ অফ চেলিং মেডিচিন, শ্বুড বি এক্সপিৰিয়েঞ্চ ইন ৱেল টু ডু দিছ থিংছ, প্ৰিফাৰেঞ্চ উইল বি গিভেন ইফ হি চি কেন পুছ ইনজেকশ্যন টু পেচেণ্ট। যদি আপোনালোকৰ ইয়াত সকলোবোৰ ডিটেইলছ ইয়াত মেনশ্যন কৰা আছে, আপোনালোকে যদি ট্ৰাই কৰিব বিচাৰে, যদি এজ এ ফাৰ্মাচিষ্ট কৰিব বিচাৰে, তেতিয়াহ'লে এইটো ট্ৰাই কৰিব পাৰে, এইটো কোনো ধৰণৰ কনচালটেঞ্চি বা তেনেকুৱা ফেক জব নহয়, ঠিক আছে। তাৰপৰা দেখা পাব বাকী কিছুমান কাৰিকৰৰ প্ৰয়োজন হৈছে, ইয়াত দেখা পাব কাৰিকৰৰ যদি কোনোবা আছে কাৰিকৰৰ কাৰণে কৰিব পাৰে, আৰু কাৰিকৰৰ প্ৰয়োজন হৈছে। কুকিং ৰিকুৱাৰ্ড ইন অতিলা গাঁও, কুকিং যদি কৰে, কুক দৰকাৰ হৈছে, ইয়াতো আপোনালোকে ট্ৰাই কৰি চাব পাৰে। ছিকিউৰিটি গাৰ্ডো আছে, ছিকিউৰিটি গাৰ্ডৰ কাৰণে আপোনালোকে ট্ৰাই কৰিব পাৰে। মেন আছিলে নেক্সটটো ঋতু বৰদলৈ আছিলে, কালেকশ্যন বা চেলছ নহ'লে ৰিপ্ৰেজেণ্টেটিভ, গতিকে মই এটা পাৰ্টিকুলাৰ ডিপাৰ্টমেণ্টক আপোনালোকক দেখাই দিছোঁ কেনেকৈ আপোনালোকে ফাইন কৰিব। চ' আপোনালোকে যদি বিচাৰিছে চেলছ মাৰ্কেটিং বা ৰিচেপশ্যনিষ্ট তেনেকুৱা যদি বিচাৰিছে, ডাইৰেক্ট আপোনালোকৰ জব ছেকশ্যনত যাব, ইয়াত আপোনালোকে ডাইৰেক্ট ডেলিভাৰী বা কালেকশ্যনত ক্লিক কৰিব, ডেলিভাৰী বা কালেকশ্যনত কি কি আছে সকলোবোৰ ইয়াত পাই যাব, এবাৰ ট্ৰাই কৰি চাব আপোনালোকে, ঠিক আছে। তাৰপিছত যদি চেলছ এণ্ড মাৰ্কেটিঙৰ কাৰণে হয়, ওপৰতে আছে চেলছ এণ্ড মাৰ্কেটিং, ইয়াত আপোনালোকে ক্লিক কৰি ল'ব, আৰু বিভিন্ন ধৰণৰ চেলছ এণ্ড মাৰ্কেটিং ইয়াত এভেইলেবল আছে, এটা এটা ছেক্টৰত আপোনালোকে ট্ৰাই কৰি চাব পাৰে, তেওঁলোকৰ লগত কণ্টেক্ট কৰি চাব কেনেকুৱা ধৰণৰ হয়, তাৰপিছত নিজে আপোনালোকে গম পাব আৰু এপ্লাই কৰিব পাৰিব। নেক্সট কমেণ্টটো আছিলে ভাৰ্গৱ বৰা, দাদা পাৰ্ট টাইম জব ফৰ শ্বপ, বৰ্তমান মই আপোনালোকক ডাইৰেক্টলি ক'ব নোৱাৰিম পাৰ্ট টাইম জব শ্বপৰ কাৰণে, আৰু আপোনালোকৰ এৰিয়াটো, আপুনি এৰিয়াটো মোক কোৱা নাই কোনটো এৰিয়াত আপোনালোকে বিচাৰিছে, আপোনাৰ নিজৰ লোকেশ্যনটো মেনশ্যন কৰি দিব, কোন ঠাইত আপুনি থাকে, কোন ঠাইত জবটো কৰিব বিচাৰে। পাৰ্ট টাইম হিচাপে বহুতে কম পোৱা যায় পাৰ্ট টাইম হিচাপে, আৰু কৰিলে আপোনালোকে ফুল টাইমে কৰিব লাগিব। গতিকে নেক্সট আমি কমেণ্টটো চাওঁ, হাইলাইটছ আই পি এল, দাদা ধেমাজিৰ জব জনাবচোন প্লিজ 10 পাছ, গতিকে মই ধেমাজিৰ জব আপোনালোকক জনাই আছোঁ। চ' আপুনি নিজৰ OLX এপটোত ইয়াত ডাইৰেক্টলি ধেমাজি লিখিব, ধেমাজি আসাম, ইয়াত ট্ৰাই কৰিব এবাৰ, ক্লিক কৰাৰ লগে লগে জব ছেকশ্যনত যাব, আৰু কেনেকুৱা ধৰণৰ জব লাগে আপোনালোকে যদি পাৰ্টিকুলাৰ এটা ডিপাৰ্টমেণ্টে কৰিব বিচাৰে চাই ইয়াত ফিল্টাৰ কৰি ল'ব পাৰে, আৰু যদি যিকোনো জব হ'লেও কৰিব বিচাৰে ভিঅল কৰি ল'ব, আৰু ইয়াত সকলোবোৰ জব ইয়াত পাই যাব, এইবোৰ যেতিয়া প্ৰথমত দেখা পাব ন, ব্ৰিটানিয়া কোম্পানী, হিউজ ভেকেঞ্চিজ, হিৰ' মটৰ কপ, এইবিলাক নাযাব, এইবিলাক চব ফেক থাকে, মহিন্দ্ৰাজ, আপোনালোকে টাটা মটৰ্ছ, এইবোৰ ফেক থাকে, এইবিলাকত আপোনালোকে নিজৰ সময় নষ্ট নকৰিব। এক্সিকিউটিভ 4FI, এইটো কি আছিলে, ভেৰিফিকেশ্যন টীম, এইটো এবাৰ আপোনালোকে ট্ৰাই কৰি চাব পাৰে, ঠিক আছে। এইটো কেনেকুৱা ধৰণৰ জব হয় মই ভালদৰে বুজি পোৱা নাই, আপোনালোকে এইটো ইনষ্টল কৰাৰ পিছত এইটো প্ৰয়াস ইয়াত আপোনালোকে এবাৰ ট্ৰাই কৰি চাব পাৰে, এক্সিকিউটিভ অফ FI দিয়া আছে, কি ধৰণৰ জব হয়, পে'বল হয় নেকি, এনেকুৱা ধৰণৰ সুধি ল'ব, নিশ্চয় আপোনালোকে গম পাব।
আর পেবল হতে ভুলতো না যাব মই আপোনাক বারে বারে কৈছো জুমলাক জবে পয়সা লয় তেওঁলোক জব নিদিব নোৱাৰে এক্সপ্রেস বিজ কুৰিয়ার ধেমাজিত আছে এক্সপ্রেস বিজ কুৰিয়ার যদি কাম কৰিব বিচাৰে 7 to 8 thousand দিব তেওঁলোকে আপোনাক ডাইৰেক্টলি কন্টেক্ট কৰিব পাৰিব তেওঁলোক নেক্সট কমেন্ট আছে দীপাঙ্কর কলিতা তেখেতে লিখিছিলে দাদা সোনাপুরটো গুৱাহাটীৰ ভিতৰত জব লাগিছিল সোনাপুরটো গুৱাহাটীৰ জববিলাক মই আপোনাক ফাইন কৰি দেখাবলৈ চেষ্টা কৰিছিলোঁ প্ৰথম ভিডিঅ'টোত প্ৰথম যিটো কৰিছিলোঁ মই প্ৰথম কমেণ্টটোতে মই আপোনাক জনালোঁ সেইটো আপোনালোকে আপুনি চাব পাৰে দীপাঙ্কর কলিতা তেখেতে সেইটো মেনশ্যন কৰিছে ঠিক আছে মই সোনাপুরৰ ওচৰে পাজৰে চাই দিছোঁ সার্চ করার পিছন আপনি ডাইরেক্টলি ইয়াত ভিউ অল করে লব ভিউ অল করার পিছন এটা তো চাই যাব আর যা এবিল দিয়া আছে না ইমান বেশি বেশি টকার এবিল কোনো ধরনের চাকরি নয় এবিল বুলেটো আপনাকে না যাব ঠিক আছে নর্মেল কাম বিচারি আছে আপনাদের নর্মেল কামব করক এইবিলাকর প্রায় বর্তমান তো কোনো ধরনের জব আপনাদের চেষ্টাই নকরব করবও নিব যেহেতু বহুত জায়গা বন্ধ করে দিয়েছে হায়ারিং করবলে যি করোনার কারণে যা ওলাইছে সকলবর জবে বন্ধ করে দিয়েছে দু এটা ওলাই ট্রাই করে কিন্তু মেক্সিমামে বন্ধ হয়ে গেছে ঠিক আছে গতি আশা করো আপনি ইয়ারপা এবার চাই ভালদরে এপ্লাই করব নেক্সট আর করোনাটা শেষ হোক মানে আপনার আপনাদের শপিং মলবর কেনদরে জব করব মানে কন্টেক্ট করেছো শপিং মল সমূহের তেওঁলোকে মোক কৈছে যে করোনাটা শেষ হোক তারপর নিশ্চয় জব ওলালে তেওঁলোকে মোক জনাব আর মানে তারপর আপনার সকলকে জানাম গতি এইটা আপনাদের আপনি এনেকাকে ট্রাই করব পড়ে নেক্সট কমেন্ট আছিল সাজিদুল হক 12 পাস জব লাগিছিল দাদা অফিস বা শোরুম তেনেকুৱা ফিল্ড ওয়ার্কার বাইরে লোকেশন আন্ডার গুহাটি টু নলবারী টু গুহাটি গুহাটির কারণে মানে আপনার দেখাই দিল কেন ধরনের কাম বিচার বর্তমান শোরুম বা ফিল্ড ওয়ার্কার বাইরে যদি বিচার তেনকা অফিসিয়ালি ফটোকলে জব নপয়ে নলবারীত আপনি নিজে সার্চ করব পড়ে যদি OLX এপটো আছে তার আপনি মেনুয়ালি সার্চ করে লব গুহাটির কারণে মানে দেখাই দিছো যেহেতু বর্তমান যময়ত যি ওলাইছে এইবরে মানে আপনার শেয়ার করছো নেক্সট আসলে অল ইন ওয়ান OLX আর কুইকারত জব বিচারা মানে টাইম ক্ষতি করা 99% কনস্টেন্সির জববিলাক থাকে হয় মই আপোনাৰ কথাটো একসেপ্ট কৰিছোঁ আৰু সেইকাৰণে মই আপোনাৰ কাৰণে বাছি বাছি জববোৰ দেখাইছোঁ যোনবিলাক ৰিয়েল হয় যোনবিলাক ফেক নহয় আৰু ফেক জবসমূহ মই আপোনালোকক দেখাই দিছোঁ কোনবিলাক ফেক জব হয় কোনবিলাকে আপোনাক পইচা চাৰ্জ কৰিব পাৰে বেছি বেছি পইচা বিচাৰে গতিকে সেইবোৰত আপোনালোকে নাযাব আৰু অলপ এইটো এতিয়া এইটো বহুত সংকটৰ কাল কৰোণাৰ কাৰণে যি অসমত হৈ আছে আৰু লাহে লাহে এইটো শেষ হ'ব যেতিয়া ধৰিব তাৰপিছত সকলোবোৰ আকৌ নৰ্মেল হ'ব তেতিয়া জববোৰ আকৌ এভেইলেবল হ'ব তাৰপিছত মই আপোনালোকক সকলোকে আৰু ভালদৰে জনাবলৈ চেষ্টা কৰিম সো গাইজ আজিৰ ভিডিঅ'টো ইমানতে সামৰণি কৰিম কেনেকুৱা ভিডিঅ'টো পালে চাই কিনে এবাৰ কমেণ্ট কৰি জনাব মই আপোনালোকক যিমান পাৰিছোঁ চেষ্টা কৰিছোঁ যাতে আপোনালোকে সকলোৱে জব কৰিবলৈ নিজৰ সক্ষম হওক জব এটা পাবৰ কাৰণে যদি ভিডিঅ'টো বুজাত কিবা অসুবিধা আছে তলৰ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব মই তাৰো আকৌ সদায় আপোনালোকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম ভিডিঅ'টো ইমানতে সামৰণি কৰিছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।